ৰাতিপুৱা দিনটো বৰ ভাল কৰিছে, অকণমান বতৰ ঠাণ্ডা কৰিছে, নাজানো আগলৈকে কি হ'ব, কালি ফেনুকা কৰিলে ঠাণ্ডা কৰিলে তাৰপিছত ৰ'দ দি দিলে। চ' জান গ'ল ডিউটি, মৰ্ণিং শ্বিফ্ট আছিলে, মই 5টামান বজাতে উঠি গা চা ধুই ৰেডি, ব্ৰেকফাষ্ট ব্ৰেকফাষ্ট বনাই, আৰু আমাৰ তজো দাদা শুই আছে, আৰু আজি মোক এছাইনমেণ্ট এনি হাও লিখি বনাব লাগিবই, মই ইমান দিনৰ পৰা আজি কৰিম কালি কৰিম কৰি পেলাই ঘূৰি আছিলোঁ, বাট এতিয়া হাই টাইম হৈ গ'ল, মই এছাইনমেণ্ট কমপ্লিট কৰিবই লাগিব, বিকজ অহা মানে এছাইনমেণ্ট ছাবমিশ্যন কৰিব আছে, মা সুস্থি হৈ গৈছোঁ মই, মানে পঢ়াফালে মনে নগৈছে, মানে বেয়া হৈ গৈছোঁ, আজি দিনটোত যিমানখিনি পাৰোঁ মই যেতিয়া যেতিয়া কুৱেশ্যনে পাৰোঁ গোটেই দিনটোত কি কৰোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম, চাই থাকিব আমাৰ ব্লগটো। আজি কেনেকুৱা ফূৰ্তি যা দৌৰ ধুনু বাকী পুৰা জোৰে জোৰে বতাহ আহিছে এতিয়া ৰাতি।